আজি মই বনাম বগৰীৰ টেঙা আচাৰ। তাৰ কাৰণে মই 250 গ্ৰাম বগৰী লৈছোঁ। বগৰীকেইটা ভালদৰে ধুই ৰ'দত 3 দিনমানৰ কাৰণে শুকুৱাই লৈছোঁ। ঠাৰিকেইডাল গুচাই এখন চাকুৰ সহায়ত এনেদৰে এটা এটাকৈ কাটি লৈছোঁ। এনে কৰিলে বগৰীৰ ভিতৰলৈকে মছলাখিনি সোমাই যায়। এতিয়া মছলাৰ কাৰণে লৈছোঁ 1 চামুচ চফ, 1 চামুচ গোটা ধনিয়া, 1 চামুচ কালজিৰা, 1 চামুচ গোটা জিৰা আৰু লগতে লৈছোঁ 1 চামুচ সৰিয়হ। গৰম কেৰাহী এখনত মছলাখিনি দি ল'লোঁ। মছলাৰ পৰা সেমেকা ভাৱটো আঁতৰাবলৈ এনেদৰে লৰাই থাকিব লাগিব। তাৰ কাৰণে আমি গেছটো ল' ফ্লেমত ৰাখিব লাগিব। মিক্সাৰ জাৰ এটাত এয়া গ্ৰাইণ্ড কৰি লওঁ। গ্ৰাইণ্ড কৰা হৈ গ'ল। দুবাৰমান এনেদৰে কম জুইত লৰাই থাকিব লাগিব। তাৰ পাছত আমাৰ বগৰীৰ আচাৰখিনি ৰেডি হৈ যাব। বগৰী আচাৰ বনাবলৈ বেছি শুকান বগৰী ল'ব নালাগে, কমকৈ ৰ'দত দিব লাগে। তেতিয়া এনেদৰে ভিজল হৈ যায় আৰু আচাৰখিনিও খাবলৈ সোৱাদ লগা হয়। শেষত অকণমান জিৰা পাউডাৰ আৰু অকণমান ধনিয়া পাউডাৰ এড কৰি দিছোঁ। তাৰপিছত অকণমান লৰাই গেছটো অফ কৰি থ'ম। ঠাণ্ডা হ'লে কাঁচৰ কণ্টেইনাৰ এটাত ভৰাই থ'ম। কাঁচৰ কণ্টেইনাৰ এটাত ভৰাই থ'লে বহুদিনলৈ ৰাখিব পাৰি, ভাল হৈ থাকে। এয়া আমাৰ বগৰীৰ আচাৰ ৰেডি হৈ গ'ল। আপোনালোকেও ট্ৰাই কৰিব আৰু কেনে পায় কমেণ্ট এটা কৰি জনাব। আৰু যদিহে আপুনি মোৰ চেনেলত নতুন তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।